আমিতলৈ স্বাগতম। পুনৰ ভূমিকম্প, পুনৰ ভূমিকম্পয়ে তচনচ কৰিলে আফগানিস্তান। আফগানিস্তান পুনৰ তচনচ হৈ গ'ল ভূমিকম্প। ভূমিকম্পৰ প্ৰাবল্য, ৰিক্টাৰ স্কেলত প্ৰাবল্য ইমানেই বেছি আছিল যে সম্পূৰ্ণৰূপে তচনচ হৈ গ'ল। পুনৰবাৰ জনাইছোঁ, আফগানিস্তানত হৈছে ভূমিকম্প, যাৰ বাবে তচনচ হৈ পৰিছে আফগানিস্তান। পুনৰ আফগানিস্তানত ভয়ংকৰ ভূমিকম্প, ভয়ংকৰ ভূমিকম্পই পুনৰ জোকাৰি গ'ল আফগানিস্তান। আফগানিস্তানত পুৱাই 6.1 ৰিক্টাৰ স্কেলত ভূমিকম্প হৈছিল আৰু এই ভূমিকম্পই তচনচ কৰি থৈ গ'ল। আৰু ইয়াৰ পূৰ্বে কিন্তু শনিবাৰেও হৈছিল, ইয়াৰ পূৰ্বে শনিবাৰে অহা ভূমিকম্পত তচনচ হৈ পৰিছিল আফগানিস্তান, বহু লোকৰ প্ৰাণ গৈছিল। পূৰ্বে অহা ভূমিকম্পত প্ৰায় নিহত হৈছিল 2000ৰো অধিক লোক, 2000 লোক নিহত হৈছিল। আৰু এই ভূমিকম্পৰ আতংক মাৰ নৌযাওঁতেই পুনৰ আজি ভূমিকম্পত কঁপি উঠিল আফগানিস্তান। 6.1 ৰিক্টাৰ স্কেলৰ ভূমিকম্পত পুনৰ তচনচ হৈ পৰিল আফগানিস্তান। পুনৰ আফগানিস্তানত ভূমিকম্প, এই আফগানিস্তানত যি ভূমিকম্প শনিবাৰেও সংঘটিত হৈছিল, পুনৰ 3 দিনৰ পাছত আজি পুৱাৰ ভাগতে এক ভয়ংকৰ ভূমিকম্পই পুনৰ জোকাৰি গ'ল, পুনৰ তচনচ কৰি থৈ গ'ল আফগানিস্তান। আফগানিস্তানত এতিয়া ৰিক্টাৰ স্কেলত প্ৰাবল্য আছিল 6.1, 6.1 ৰিক্টাৰ স্কেলৰ প্ৰাবল্যৰ এই ভূমিকম্পই এতিয়া আফগানিস্তান জোকাৰি গ'ল। আৰু পূৰ্বে যি শনিবাৰে ভূমিকম্প আহিছিল, সেই ভূমিকম্পত 2000ৰো অধিক লোক মৃত্যু হৈছিল আৰু বহু ক্ষয় ক্ষতি হৈছিল। আফগানিস্তানৰ বহু ক্ষয় ক্ষতি হৈছিল, বহু বৃহৎ অট্টালিকা ভাঙি পৰিছিল, পথ খহি পৰিছিল, এক প্ৰলয় সৃষ্টি হৈছিল। এক প্ৰলয়ংকাৰী ভূমিকম্পই পুনৰ আজি পুৱাৰ ভাগতে জোকাৰি গ'ল আফগানিস্তান। এই ভূমিকম্পৰ আতংক মাৰ নৌযাওঁতে পুনৰ আজি ভূমিকম্প, শনিবাৰৰ যি ভূমিকম্প, সেই ভূমিকম্পৰ আতংক মাৰ যোৱা নাছিল। 6.1 ৰিক্টাৰ স্কেলত পুনৰ ভূমিকম্পত তচনচ হৈ পৰিল আজি পুৱাৰ ভাগতে আফগানিস্তান। আফগানিস্তানৰ লগতে তুৰ্কমেনিস্তান আৰু ইৰাণৰ সীমান্ততো ভয়ংকৰ কম্পন, আৰু আজি পুৱাৰ ভাগতে এতিয়া কঁপাই যায় সমগ্ৰ আফগানিস্তান। সমগ্ৰ আফগানিস্তান কঁপাই গ'ল ভূমিকম্পই। আৰু আমি পুনৰ উল্লেখ কৰিব লাগিব এই কথা, যিহেতু যোৱা শনিবাৰেও হৈছিল আফগানিস্তানত এক ভূমিকম্প, যি ভূমিকম্পত 2000ৰো অধিক লোকৰ মৃত্যু হৈছিল আৰু আফগানিস্তান সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছিল ভূমিকম্পত। প্ৰলয় নামি আহিছিল আফগানিস্তানলৈ আৰু এই ভূমিকম্পৰ পাছতে সৰু সুৰা ভূমিকম্পই ধাৰাবাহিকভাৱে জোকাৰি আহিছিল আফগানিস্তানক। আৰু এনে ভূমিকম্পৰ আতংকৰ মাৰ নৌযাওঁতে পুনৰ আজি পুৱাৰ ভাগত জোকাৰি গ'ল আফগানিস্তান। আৰু কেৱল আফগানিস্তানেই নহয়, আফগানিস্তানৰ কাষৰ যি তুৰ্কমেনিস্তান আৰু ইৰাণ আদি অঞ্চলসমূহো জোকাৰি গ'ল আফগানিস্তানত হোৱা এই ভূমিকম্পই। আৰু এই ভূমিকম্পৰ প্ৰাবল্য ইমানেই বৃদ্ধি আছিল যে ইমানেই বেছি আছিল যি তুৰ্কমেনিস্তান আৰু ইৰাণৰ সীমান্ততো এই ভূমিকম্পই কম্পনৰ সৃষ্টি কৰিছিল, ভয়ংকৰ কম্পনৰ সৃষ্টি কৰিছিল। আৰু আফগানিস্তানত এই ভূমিকম্পৰ প্ৰাবল্য আছিল আজি পুৱাৰ ভাগত যি প্ৰলয়ংকাৰী ভূমিকম্প হৈছিল, এই ভূমিকম্পৰ ৰিক্টাৰ স্কেলত প্ৰাবল্য আছিল 6.1, 6.1 ৰিক্টাৰ স্কেলত যি প্ৰাবল্য আছিল, সেই প্ৰাবল্যত এতিয়া সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে আফগানিস্তান। আৰু এই ভূমিকম্পৰ যিহেতু শনিবাৰেও আন এক ভূমিকম্প আহিছিল, সেই যি ভূমিকম্প আহিছিল 2000ৰো অধিক লোক মৃত্যু হৈছে, যে আজি পুৱাৰ ভাগত কিমান লোকৰ ক্ষয় ক্ষতি হৈছে এই তথ্য এতিয়ালৈকে পোহৰলৈ অহা নাই। কিন্তু আজি পুৱাৰ ভাগৰ যি ভূমিকম্প, এই ভূমিকম্পয়ো আফগানিস্তানত পুনৰ বহু ক্ষয় ক্ষতি কৰাৰ তথ্য আহি পৰিছে, কিন্তু সঠিক তথ্য আহি পৰা নাই যদিও এই মুহূৰ্তত ক'ব লাগিব। আজি পুৱাৰ ভাগত হোৱা আফগানিস্তানত যি ভূমিকম্প, সেই ভূমিকম্পৰ ৰিক্টাৰ স্কেলত প্ৰাবল্য আছিল 6.1, আৰু পূৰ্বৰ যি শনিবাৰে অহা ভূমিকম্প, সেই ভূমিকম্পৰ আতংক কিন্তু আজিও মাৰ যোৱা নাই। শনিবাৰৰ পিছত কেইবাটাও সৰু সুৰা ভূমিকম্পই ইতিমধ্যে জোকাৰি গৈছিল আফগানিস্তান, যাৰ বাবে আতংকিত হৈ পৰিছিল আফগানিস্তানৰ বহু লোক, কিয়নো বহু লোকৰ প্ৰাণ হেৰুৱাইছিল শনিবাৰৰ ভূমিকম্পটো। আৰু 3 দিন মাত্ৰ পাৰ হৈছে আৰু এই 3 দিনৰ পাছতে পুনৰ আন এক ভূমিকম্পই আজি পুৱাৰ ভাগত সম্পূৰ্ণৰূপে ধ্বংস কৰি থৈ গৈছে আফগানিস্তান। এক প্ৰকাৰ প্ৰলয় নমাই আনিছে ভূমিকম্পই।